हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल इतना सन्ध्याय हल और इतना दुकान सामने लैसो तेनेकते भाविल हाथ पेन्टिंग कटामान आए मैं आम ये वाल लगे दूँ देखा आपल कि गई मानने मानने वाली लगे दूँ भाई इतना कलर कर भाई कलर के पेन्टिंग लगे दूँ देवता चिंरी आस बे कैसे ना मैं कर तो ये भाईटे लगे धुनिया के जैसे कमप्लीट हम तक अपना देखा तो ये पिने यू कमप्लीट हो गल कलर ना करा जैसे करम तीम कारण टाइम टाइम पा ना कलर कर लगे आगर भिडियो आप देखी सके ये पिने लगे इनके बस्तु देखा दी लगाम देखा तो रिफ्लेक्ट कर आईना मिरर है ये आनी थे घर थी जो लगाम देखा लगे देखा एया बाये आमक ढेकिया आरु एतु कि दिले बा खात एतु खात दिले एपिने बाजे आपन देखाय आपन मुखुन भलके आन एनके देखियो आपन दुनी आछ ते एपिने रैसा मा हते एबिला गिदा खामरी आसे आरु दुकान आमक बाये एतु कि आपन कि ढेकिया बगोरी और शा क्या कभी लगिले बाये आमक आनी दिए और आम आनी पे मानुक दूँ अपनी सबके दी थे जिमान जिमान होटेल्स आज दुकान आज सबके मैंने दिए बस्तु लगवा नहल मैंने भल्क टाइम लै पे भल्क लगभ लगे आज लगवा नहल कारण थो पीछे के लगाम एवरीवान इतना मैं इन पीछे बहि आसो एजी मा इफाले आटो कलिता खुरा इन देता हम इनके बहि आसे मैं बहि आसो इने देखा देखी आज कि है आज आज लगे आज लसे हम निकी बुरी पूरा खाली मानु सानु इन ना इपिने पूरा खाली हो ऐसे हाय भाभी सो अलग कथा है पति लोग जिहेतु एतिया मानु नाय किनु कम तो आज मैं कम एखन दुकान आमार किमान बसर हल एक्चुअली एखन दुकान आमार 26 इयर्स मान हो गल आरो आगते दुटाय चलाय आसिल एखन तार पिसत माजते माने देतार बयस हो आसिल देतार बेमार माने प्रेसर स्ट्रोक हो गल देता दोबार प्रेसार स्ट्रोक तरह प्रेसार स्ट्रोक हर पिछत मैं इनक किसान स्टाफर स्टाफ मैं जान मैं दुकानदार मैंने किसान मानु लगे आम कारिकर और बेलेग स्टाफ ढेर मानु लगे सभी खेली मेली हो गए तार पेनेकते आम एजन मानुक एन मेनेजमेंट भी दी चलाई आम पैसा दी आन एंड हाफ इयर्स मान चलाले तार पद मैं एग्जाम प्रिपेरेशन कर मैंने कम्पिटिटिव एग्जाम तार पद जीतु मैं चाकरी नपाल मानने बेसिके मैं एनी टाइम एट रूमते सोमाय थकूँ बेसिके कहूँ कबाले जाबले चाबले हलो मोर मैं मन सन नगे मैं भाँ कि मोर पढ़ा वेस्ट हम एने के भाँ भाँ सीकन टाइम मैं पढ़ाते दूँ और के मन गए के ऊल् गई बेसिके भरते थकूँ और मैंने मोर मैं इनके मन तो डिस्ट्रेक्ट हो जाना लगे सीकारे मैं घरते थको और बेसिकली तार पद जीतु मैं लास्ट एग्जाम दिल जो एक लाख निबन जो चाकरी ऊल्सें कम्बाइन कम्पिटिटिव एग्जाम दिल मैंने पूरा लास्ट सीट दिल
মানে দুর্ভাগ্যক্রমে আনলাকিলি মই হেতু মোৰ ক্র্যাক নহল আৰু মই জানিছিলোঁ নহব বুলি কাৰণ মোৰ এক্সাম হলতে পেপাৰখন দেখি পেলাই বহুত বেয়া লাগি গৈছিলে জিকেখিনি মোৰ ভাল লাগিছিলে কৰি কিন্তু মেথছখিনি মোৰ মেথছতে সদায় উইক পইণ্ট সেইটো মোৰ মেথছৰ কাৰণে মই থাকি থাকি যাওঁ বেছিকেলি তাৰপিছত যেতিয়া সেইটোও নহ'ল চব মানে সদায় দেউতাক কৈ থাকোঁ কি কি কৰিম মই মানে মই মোৰ মানে একোৱেই ফালে হোৱা নাই এনেকৈ টাইপৰ মোৰ মানে দেউতাৰো মা দেউতাহঁতৰ মোক লৈ বেয়া লাগে দেউতাৰ মানে দেউতা আৰু অকণমান আমাৰ ইম'চনেলো হয় বেছি দেউতাৰ বেছিকৈ বেয়া লাগে দেউতাই মানে কেতিয়াবা মই ক্ৰেক কৰিব নোৱাৰিলেও মোৰ যেতিয়া যিবা মই বেয়া মোৰ বেয়া লাগে তেতিয়া যেতিয়া মই কান্দো দেউতাও মনে মনে কান্দে নেদেখুৱাই আৰু মোক যেতিয়া মানে ধৰক এক্সাম এটা দি থাকোঁ যেতিয়া মানে ভাবোঁ কি পাম চাগে এইটোত বা এনেকৈ ক্ৰেক হ'ব চাগে ভালেই হয় এক্সামটো তাৰপিছত যেতিয়া নাপাওঁ তেতিয়া এটাৰো বেয়া লাগে কি হ'ল অঁ কৰি দিম মই কিবা এটা কথা কৈ আছোঁ দেউতাক মই কওঁ আৰু কি কৰিমনো মই একোৱেই নাই হোৱা মোৰ দেউতা দেউতাই কয় একো নহয় মই তোৰ কাৰণে কিবা এটা ভাবি থৈছোঁ ভাবি থৈছোঁ মানে দেউতাৰ আমাৰ চাৰিআলি আমি যিহেতু বিশ্বনাথ চাৰিআলিত থাকোঁ চাৰিআলিতে আমাৰ এফালে দেউতাৰ কিবা ৰুম আছে মানে বিল্ডিং এটা আছে তাতে দেউতাই ভাবিছে কিবা এটা মোৰ কাৰণে ভাবি থৈছিলে তো মই কয় একো নহয় দে মই কিবা এটা তোৰ কাৰণে ভাবি থৈছোঁ আৰু মানে দেউতাই নকয় মানে খোলাকৈ কি ভাবি থৈছে মোৰ কাৰণে কিন্তু সদায় কৈ থাকে কিবা এটা ভাবি থৈছোঁ দে একো নহয় কিবা এটা সেইটো নহ'লে কিবা এটা হ'ব আৰু তোৰ কাৰণে মই তোৰ ছিকিউৰিটিটোৰ কাৰণে মই কিবা এটা ভাবি থৈ দিছোঁ আৰু এনেকৈ কয় তাৰপিছত বাছ এখন আহিল কাৰণে কথাখিনি ষ্টপ কৰি দিলোঁ পিছৰ ভিডিঅ'ত কৈ আছোঁ মই ভিডিঅ' কৰোঁ বুলি কৈছোঁ এক্টিং কৰি আছে চা হৈ যাব ভাল লাগিছে এই কাৰডাল ক'ত পালে এই কাৰডাল পাপৰ আনোগে হেল্ল' পাপৰ শেষ হ'ল তো মই পাপৰ আনিবলৈ যাওঁ পিছৰ দোকানখনৰ পৰা পাপৰ আনিলোঁ গে মই ব্লগ বনাই বনাই আহিছোঁ মানে বুজিছে আনিলোঁ অঁ লৈ আহিছোঁ সেইটো পাপৰটো মই এডাল ষ্টেণ্ড ল'ব লাগিব আপুনি কেতিয়াৰটো আজিৰটো আজি ব্ৰইলাৰ মাংস খায় আৰু ৰাতি উঠিত আছিলে নেকি কালিচোন আছিলোঁ ভিডিঅ' বনাব লাগিব ৰ'বা দেখিছানে দেউতাই গালি পাৰি আছে অথনিৰপৰা খালি গালিয়ে পাৰি থাকে বালি গালিয়ে পাৰি বনাই আছোঁ এনেকৈয়ে আৰু গালি পাৰি থাকে ৰ'ব মই অলপ ইপিনে গৈ পেলাই এই কথাখিনি কৈ লওঁ এইপিনে অলপ বহিলোঁ এইপিনে এই কথাখিনি কওঁ অথনিৰ কথাখিনি আধৰুৱা হৈ থাকিলে তাৰপিছত মই ইয়াত কেনেকৈ সোমালোঁ সেইটো কথা এই মানে বিজনেছত কেনেকৈ সোমালোঁ যেতিয়া মইতো চাকৰি নাপালোঁ তেতিয়া মই যেনেকৈ ক'লোঁ ৰিপ্ৰেছ হৈ গ'ল দেউতাই ভাবি থৈছে দেউতাই কয় কি মই বেলেগ কিবা ভাবি থৈছোঁ এনেকৈ বুলি মানে যোনটো দেউতাৰ বিল্ডিং আছে ইয়াত টাউনত সেইটোত দিম বুলি দেউতাই কিবা মানে তাত কিবা চিন্তা কৰি থৈ দিছিলে আৰু কি নাজানো আৰু ময়ো ভালকৈ তাৰপিছত এখন কেণ্টিনো আমাৰ আছিলে আমি বেলেগক যিহেতু দি থৈছিলোঁ তাৰপিছত দেউতাক আমি কওঁ কি মই চলাম এনেকৈ বুলি কওঁ দেউতাই তেতিয়া একদম নালাগে নালাগে বুলি কয় তেতিয়াই কয় কি মানে একদম কিছুমান ল'ৰা আহে মানে কিছুমান মানে লেংগুৱেজবিলাক ভাল নহয় এনেকৈ বুলি কয় আৰু নালাগে নোৱাৰিবি এনেকৈ কয় কিন্তু ভাইটিহঁতে ভাইটিয়ে দেউতাক কয় কিয় নোৱাৰিব নোৱাৰিব আৰু মোৰ মা মায়ে বহুত উৎসাহ দিয়ে দেই কিয় নোৱাৰিব আজিকালি ছোৱালীয়ে চব কৰিব পাৰে এনেকৈ মায়ে মানে দেউতাক কয় তাৰপিছত তেনেকৈ তেনেকৈ ইয়াত সোমালোহি আহি পেলাই প্ৰথম যেতিয়া মই আহিলোঁ অহাৰ পিছত
লাহে লাহে মা আহিলে। তাৰপিছত ভাইটি যেতিয়া যোৰহাটত যিহেতু পঢ়ি আছে, এগ্ৰি এম এছ চি কৰি আছে, তাৰপৰা সি যেতিয়া আহে তেতিয়া সিও ইয়াত মানে সব লাগি ভাগি দিয়ে। তো আমি সেই তেনেকেই ইয়াত সোমাই গ'লোঁ, আমি গোটেইকেইটাই এতিয়া এংগেজ হৈ আছোঁ ইয়াতে। আৰু মাও তেনেকৈ মানে মায়ে আগতে ইয়াত ভাত বনোৱা মানে এইবিলাক বনোৱা নাছিলে, কিন্তু যিহেতু কেতিয়াবা জানেই এনেকৈ কাৰিকৰৰ কেতিয়াবা ছুটি হয়, কিবা এনেকুৱা প্ৰব্লেম হৈ যায়, তেতিয়া মানে মায়ে ভাইটিয়ে মানে মাক ক'লে কি তুমিয়ে বনাবাচোন, তুমিতো ইমান ভাল বনোৱা আৰু মানুহে খাই ভালো পাব। আৰু ময়ো আমিও যেতিয়া মাক আগতে কৈ থাকোঁ, মায়ে মানে ইমান ইণ্টাৰেষ্ট নিদিয়ে আৰু। তাৰপিছত দেউতায়ো বনাব নিদিয়ে। তাৰপিছত এদিন মানে মায়ে বনালে, তো মানুহে মানে খাই ভাল পালে। তাৰপিছত মা মানে তেনেকৈ সোমাই গ'ল। আৰু সেইকাৰণে মই নাম ইয়াত ৰাখি দিলোঁ মাৰ পাকঘৰ বুলি। আৰু সেয়াই আৰু আমি এতিয়া এনেকৈ লাগি আছোঁ আৰু ভগৱানৰ কৃপাত ভালকৈ চলি আছে দোকানখন। আৰু এটা কথা, দেউতাই মানে আগতে মানে ইয়াত বাছ আপোনালোকে দেখিছে বাছ ষ্টেণ্ড হয়, কাৰণ দেউতাই আগতে মানে বেছিকৈ একদম আগতে আৰু আগৰ কথা কৈ আছোঁ, বাছৰ ওপৰত বেছিকৈ বাছৰ কাষ্টমাৰ্ছবিলাক ইয়াত পাই যায় ন, বাছৰ কাষ্টমাৰ্ছৰ ওপৰত বেছিকৈ গুৰুত্ব দিছিলে। এনেকুৱা মাৰ্কেটিং চাৰ্কেটিং কৰা নাছিলে। আৰু অঁ পঠাই দি দিয়া, মই কিবা এটা কথা কৈ আছোঁ, কি কৈ আছিলোঁ, তো মানে বাছৰ কাষ্টমাৰ্ছখিনিৰ ওপৰত বেছিকৈ গুৰুত্ব দিছিলে। মানে বাছ ইয়াততো বাছ আহিয়ে থাকে, বহুত ধেৰ বাছ দেখি থাকে এইফালে, বাছবিলাক মানে ধেৰ আহে, তেতিয়া মানে বহুত বাছ আহে আৰু তাতে আমি পেছেঞ্জাৰ কাষ্টমাৰ্ছ পাই যাওঁ, ধেৰ পাই যাওঁ আৰু তেতিয়া। কিন্তু তেতিয়াৰ নিচিনা এতিয়া নহয় আকৌ, এতিয়া বাছবিলাক ধেৰ হ'ল, কিন্তু আজিকালি ট্ৰেইনো হ'ল, বাছো হ'ল, তো বাছবিলাকৰ কম্পিটিশ্যনো হ'ল, তো ইমান মানে তেনেকুৱা আগৰ নিচিনা বাছ নৰখায়। তাৰপিছত দেউতাই তেতিয়া বহুত মানে বহুত বহুত চাউল বেচিছিলে আৰু সেই তেতিয়া দিনত, তো মানে তেতিয়াও কিন্তু টাইম ডিউৰেশ্যনটো আপোনাৰ ইভিনিং 4টালৈকে, মৰ্ণিং 9 to ইভিনিং 4টালৈকে, আৰু তেতিয়াৰ দিনত মানে দুটাতে দেউতাৰ ভাত চাত 3টামানতে শেষ হৈ যায় আৰু, এনেকুৱা বিক্ৰী হৈছিলে আৰু তেতিয়া। এতিয়া যিহেতু বাছ চাছ নাই ইমানকৈ, তো মই মানে ভাবিলোঁ, আমি ভাইটি আৰু মই ভাবিলোঁ আমি লোকেল কাষ্টমাৰ্ছখিনিও আমি এট্ৰেক্ট কৰোঁ আৰু মানুহে জানক যে ইয়াত এখন কেণ্টিন আছে আৰু আমি আজিকালি চলাওঁ। সেইকাৰণে মই মাৰ্কেটিং কিছুমান কৰি আছোঁ আৰু ইউটিউবৰ থ্ৰু দি মানে চবকে জনাই আছোঁ কি আমাৰ ইয়াত কেণ্টিন আছে, যোনে ট্ৰেভেল কৰে তেওঁলোকৰ কাৰণেও সুবিধা হ'ব, তেওঁলোকো আহে যাতে আমাৰ ইয়াত খায় আৰু প্ৰাইচটো জেনুইন হয়, কম প্ৰাইচতে আমি বিভিন্ন আইটেম দিবলৈ চেষ্টা কৰোঁ আৰু আশা কৰোঁ আপোনালোক আহিব বুলি। আৰু সেয়াই আৰু, ইয়াত থাকি ভাল লাগে আৰু ইমানখিনিয়ে আৰু। মই বস্তু এটা দেখাইছিলোঁ আপোনালোকক, এই পেইণ্টিংছখিনি আমি অকণমান চেঞ্জ কৰি দিলোঁ, দেখাই আছোঁ আপোনালোকক। ইয়াত বেলেগ এটা পেইণ্টিং লগাইছিলোঁ, সেইটো আঁতৰাই পেলাই এইটো লগাই দিলোঁ আৰু এইটো বাৰু এনেকৈ আছে। তাৰপিছত এইফালে মায়ে কিবা কৰি আছে, তাৰপিছত মই এইফালে দেখাই আছোঁ, এইফালে লগাই দিলোঁ এইটো ছাইডে, এইটো পেইণ্টিং লগাই দিলোঁ আৰু অকণমান গ্লাছবিলাক এনেকৈ দি দিছোঁ আৰু কেইটামান আছে বাকী। দেউতাটোৱে ইমান দিগদাৰ লগাই থাকে নহয়, এনি টাইম খালি এনিটাইম আপোনালোকে মই মানে একদম লিপছখন এনেকৈ এনেকৈ থাকোঁ মানে দেই, অকণমান ফাটি থাকে কাৰণে এনেকৈ থাকোঁ যে, সেইকাৰণে দেউতাই গালি দি থাকে এনিটাইম, আৰু ইমানেই গালি দিয়ে কি ক'ব আৰু, দেউতাক এনিটাইম গালি পাৰাই শুনি থাকিব। আৰু কি হ'ল কথাটো, আজি বাৰু ইমানকৈ লছ নাখালোঁ, আজি ঠিকে গ'ল, ভাবিছিলোঁ ইমান কাষ্টমাৰ চাষ্টমাৰ নাই চাগে, আজি মানে ফাৰ্ষ্ট ৰাতিপুৱাৰ টাইমত ইমান কাষ্টমাৰ নাছিলে, সেইকাৰণে মানে একদম খালী খালী হৈ আছিলে। তাৰপিছত পিছলৈ অলপ মেনেজ হ'ল বাৰু, মেকআপটো কৰিব পাৰিলোঁ আৰু কিবা এটা আহিলে আৰু সেইটোৱে আৰু। আৰু মোৰ চেনেলটো লাষ্টত লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব নাপাহৰিব। থেংক ইউ, বাই বাই, আৰু আমাৰ ইয়ালৈ আহিব দেই।